हेलो गाइज সকলোকে স্বাগতম এটা নতুন ব্লগলৈ। আজি আমি ওলাইছো সানডে ৰাইডত। আজি আমি যাম বৰাপানীলৈ আৰু এতিয়া 7:30 বাজিছে। দলবাৰী পাইছো আহি যোৰাবাট আৰু ইয়াতে নাস্তাটো কৰি ললো এতিয়া আকৌ আগলৈ যাম। অলপ ৰেষ্ট লৈছোঁ দুইটাই আৰু মানে ধুনীয়া গাড়ীবিলাক আহি আছে, ৰাস্তাও বহুত ধুনীয়া। সানডে ৰাইড এনজয় কৰিব আহিছোঁ অলপ। বৰাপানী বেছি দূৰ নাই, কমেও আৰু 25 কিলোমিটাৰমান আছে। এতিয়া 9টা মানে 10টাই বাজিছে আৰু বেছি টাইম নালাগে, আৰু আধা ঘণ্টা ধৰি লওক, আধা ঘণ্টাত পাই আছোঁ গৈ। এইখিনিতে অলপ ড্ৰোন শ্বট এটা লওঁ। এইখিনি ঠাইখিনিৰ নাম কি নাজানো, পিছত দি আছোঁ বাৰু। এতিয়া আমি বৰাপানী পাইছোঁ আৰু বৰাপানী পাওঁতে প্ৰায় 3 ঘণ্টা সময় লাগিছে। আৰু মোৰ পিছফালে দেখিছে বৰাপানী। আৰু আজি আমি প্ৰথমবাৰৰ বাবে বৰাপানীত বুটিং কৰিবৰ কাৰণে আহিছোঁ। পানী চাওক, বহুত মানে ক্লিয়াৰ পানীটো, বহুত মানে শান্ত ঠাইখিনি। জেট স্কি 500 টকা পাৰ ৰাইড আৰু আনাকোণ্ডা RS 150। স্পীড বোট 200। স্পীড বোটটোৱে হয় সৰু বোটটো। মানুহ চাওক, চব মানে বেংগলী মানুহ, প্ৰায়ভাগ বেংগলী মানুহ। আৰু এতিয়া লাইনত আহিছোঁ নাৱত উঠিবৰ কাৰণে। নাও আহি আছে দেখিছে। আৰু এখন নাৱত মাত্ৰ 10জনহে উঠিব পাৰি, এজনৰ 150 টকাকৈ টিকেট। বট ৰাইডত উঠিছোঁ। বেছি নহয়, 5 মিনিটৰ মাত্ৰ, মানে 5 মিনিটৰ এটা পাক। টিকেটৰ প্ৰাইচ হ'ল 150 টকা। আৰু আমি
এতিয়া আমি উমলিং পাইছোঁ আহি আৰু 13 কিলোমিটাৰ আছে যোৰাবাটলৈ অলপ ৰেষ্ট ল'লোঁ এইখিনিতে একদম টাউন ধুনীয়া প্লেচটো মানে একদম ধুনীয়া লাগিছে গাড়ী আহি আছে এতিয়া আমি যোৰাবাট পাইছোঁ আহি আৰু ঘৰলৈ ৰিটাৰ্ণ হৈছোঁ আৰু এই ছানডে ৰাইডটো স্পেচিয়েল হ'ল মানে একদিনতে আমি জেগাখিনি চাই কৰি গুচি আহিব পৰাকৈ এই ৰাইডটো এতিয়া ঘৰলৈ যাওঁ আৰু ৰ'দটো ধুনীয়াকৈ দি আছে বহুত অলপ গৰম আৰু শ্বিলঙতকৈ অলপ গৰমটো বেছি ইয়াত শ্বিলঙত ধুনীয়া ঠাণ্ডা এটা লাগি আছিলে আৰু এই হোটেলখনতে আমি আৰু বাইকখন ইয়াত যাওঁ ঘৰলৈ আৰু ৰাইডটো গৈ ভাল লাগিলে অলপ মই বহুত দিনৰ মূৰত ৰাইডটো গৈছোঁ চ' আজিৰ ভিডিঅ'টো ইমানটা সমাপ্ত কৰিছোঁ চ' আজিলৈ বাই সকলোকে